নমস্কাৰ EduCultৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম। এই ভিডিঅ' সিৰিজটোত আমি এটা গেম বনাব শিকিম। গেমটো হৈছে বক্স শ্বুটাৰ। আজিৰ পৰা ষ্টাৰ্ট কৰি 4টা ভিডিঅ'ৰ ভিতৰত আমি এই গেমটো বনাই শেষ কৰিম। এই গেমটো আপুনি GitHubত পাই যাব। যদিহে আপুনি কোনো অংশত ৰখি যায়, কিবা প্ৰব্লেম পায়, তেনেহ'লে আপুনি মই আগে বনাই থৈ দিয়া প্ৰজেক্টৰ পৰা আপুনি বস্তুবোৰ চাই লৈ আপুনি নিজৰ গেমটোত এপ্লাই কৰিব পাৰিব। আৰু মই এই ভিডিঅ'টোত যোনবোৰ কোডছ থাকিব সেইবোৰ মই এক্সপ্লেইন নকৰোঁ, কাৰণ প্ৰথম ভিডিঅ' হিচাপে কোডছবোৰ এক্সপ্লেইন কৰা অলপ টান হ'ব, আপোনালোকৰ বুজিবলৈও টান হ'ব। গতিকে আমি কোডছবোৰ নেক্সট ভিডিঅ'ৰ পৰা এক্সপ্লেইন কৰিম। আপুনি কোডছবোৰ যোনটো প্ৰজেক্ট থাকিব তাতে পাই যাব। আজিৰ ভিডিঅ'টোত আমি এই প্লেয়াৰটোৰ যোনটো লুক থাকিব তাক বনাম। মানে আমি এই প্লেয়াৰটো চাৰিওফালে চাব পাৰিম, এটা নৰ্মেল হিউমেন মানুহৰ নিচিনা, হিউমেন বডিৰ নিচিনা। গতিকে আহক আৰম্ভ কৰোঁ। প্ৰথমে আমি ইউনিটি হাব ওপেন কৰিম। নিউ ক্লিক কৰিম আৰু প্ৰজেক্টত আমি নাম দিম বক্স শ্বুটাৰ। আৰু এই লোকেশ্যন ইয়াত আমি যাম। আপোনালোকে যিকোনো লোকেশ্যনত ছেভ কৰিব পাৰে। মোৰ স্পেচিফিক লোকেশ্যন আছে য'ত মই মোৰ গেমবোৰ ছেভ কৰোঁ, গতিকে মই তাতে ছেভ কৰিম। ক্ৰিয়েট ই অলপ সময় ল'ব গোটেইখিনি বস্তু ইনিচিয়েলাইজ কৰোঁতে, গতিকে সেইখিনি সময় আমি ৰখিব লাগিব। আপোনালোকৰ ইউনিটি অ'পেন হোৱাৰ পিছত এনেকুৱা এখন স্ক্ৰীন দেখা পাব। ইয়াত আমি আমাৰ গেমটো বনাম। গেমটো বনোৱাৰ আগতে আমি ডিছকাছ কৰি লওঁ আমাৰ গেমটো কেনেকুৱা হ'ব। গতিকে আমাৰ গেমটোত এটা প্লেয়াৰ থাকিব, যাৰ ওচৰত এটা গান থাকিব, যিটোৰে আমি বক্স কিছুমানক শ্বুট কৰিম, যিবোৰ ফ্লাই কৰি আহিব তলৰ পৰা। আৰু সেনেকুৱা হ'ব, তলৰ পৰা বক্সটো ফ্লাই কৰি আহিব আৰু আমি সেই বক্সটোক শ্বুট কৰিম। আৰু বক্স 3 ধৰণৰ বক্স থাকিব। এটা বক্স হ'ব যোনটো বক্সত আপুনি 1 পইণ্ট স্ক'ৰ কৰিব, আৰু এটা থাকিব য'ত আপুনি নিগেটিভ পইণ্ট স্ক'ৰ কৰিব, মানে আপুনি যদি সেইটো বক্স শ্বুট কৰে তেনেহ'লে আপোনাৰ স্ক'ৰ মাইনাছ হ'ব। আৰু এটা বক্স থাকিব যোনটো বোনাছ বক্স থাকিব, মানে বোনাছ পইণ্ট থাকিব। সেইটো বক্স শ্বুট কৰিলে আপুনি +5 পইণ্ট স্ক'ৰ কৰিব। গতিকে এনেকুৱা 3 ধৰণৰ বক্স থাকিব। গতিকে প্ৰথমে আমি আমাৰ প্লেয়াৰৰ মানে যোনখন বেছ থাকিব, য'ত প্লেয়াৰটো থিয় হৈ থাকিব, সেইখন বনাওঁ। ইউনিটিত ইনবিল্ট কিছুমান শ্বেপ থাকে যোনবোৰ আমি আমাৰ গেমত ব্যৱহাৰ কৰিব পাৰিম। গতিকে তাৰে এটা হৈছে বক্স। গতিকে বক্সটো আমাৰ গেমত আনিবৰ কাৰণে আমি এই হায়াৰকি এইখন হায়াৰকি বুলি কয়, আপুনি ইয়াতে নামটো দেখিছে চাগে। এই হায়াৰকিত আমি ৰাইট ক্লিক কৰিম। ৰাইট ক্লিক কৰিলে এই মেনুখন খোল খাব। তাত আপুনি 3D অবজেক্ট দেখিব, আৰু এইবোৰ 3D অবজেক্ট আমি আমাৰ গেমত ব্যৱহাৰ কৰিব পাৰোঁ। একচুৱেলি এই ওপৰৰ 4টাহে মানে অবজেক্ট হয়, ইহঁতৰ শ্বেপ আছে। বাকী এইবোৰ বস্তু এড অনছ হয়, মানে ইহঁতক আমি 3D অবজেক্টত এড কৰিব পাৰোঁ। গতিকে এইবোৰ দৰকাৰ নাই এতিয়া। আমি কিউবটো ব্যৱহাৰ কৰিম, গতিকে কিউব চিলেক্ট কৰিম। গতিকে বক্সটো ইনচাৰ্ট কৰাৰ পিছত আমি এই বক্সটোৰ শ্বেপ চেঞ্জ কৰিম অলপ। গতিকে আপুনি যদি ৰাইট ছাইডে দেখে, একচুৱেলি আপোনালোকৰ স্ক্ৰীনখন দেখিবলৈ এনেকুৱা নহ'ব, আপোনালোকৰ ডিফল্ট এনেকুৱা হ'ব। গতিকে মই এখন স্ক্ৰীনতে কৰিবলৈ চেষ্টা কৰিম। গতিকে আপোনালোকে এই বক্সটো দেখিব, তাত
সিলেক্ট কৰিলে আপোনালোকৰ ৰাইট সাইডে ইনস্পেক্টৰ দেখিব তাতে কিছুমান প্ৰপাৰ্টিজ আছে বক্সটোৰ তাৰে হৈছে এটা ট্ৰান্সফৰ্ম আৰু এটা আছে কিউব মেছ ফিল্টাৰ এটো মানে কিউবটো যোনটো আপুনি যোনটো ভিজুৱেলাইজ কৰিছে কিউবটো এটো এই প্ৰপাৰ্টিজটোৰ কাৰণে হয় যদি আপুনি এটো ৰিমুভ কৰি দিয়ে তেনেহলে আপোনাৰ বক্সটো নোহোৱা হৈ যাব স্ক্ৰিনৰ পৰা তাৰপিছত মেছ ৰেন্ডাৰ আছে এটো একে বস্তু এটো যদি নাথাকে ই ৰেন্ডাৰ কৰিব নোৱাৰে মেছটো আৰু এটা লাষ্ট প্ৰপাৰ্টিজ আছে এটো হৈছে বক্স কলাইডাৰ কলাইডাৰ বস্তুটো কি আমি পিছত চাম আপুনি নামটোৰ পৰা একচুয়ালি গম পাব লাগে কলাইডাৰ কি বস্তু হয় গতিকে এই ব্লকটো আমাৰ গ্ৰাউন্ড হ'ব ইয়াক আমি অলপ শেপ চেঞ্জ কৰিম আমি 5 বাই z axisত আমি 3 দিম গতিকে বক্সটো দেখিবলৈ এনেকুৱা হ'ব আমি ইয়াক ৰিনেম কৰিম ৰিনেমৰ কাৰণে আমি F2 প্ৰেছ কৰিম তাৰ পিছত ইয়াক আমাৰ নাম দিম গ্ৰাউন্ড গতিকে এটো আমাৰ গ্ৰাউন্ড হ'ল নেক্সট আমি আমাৰ প্লেয়াৰটো বনাম তাৰ কাৰণে আমি সেম ইউনিটিত থকা শেপছবোৰে ব্যৱহাৰ কৰিম গতিকে এগেইন হায়াৰাৰ্কিত আমি ৰাইট ক্লিক কৰিম এবাৰ আমি ক্যাপসুল ব্যৱহাৰ কৰিম গতিকে হায়াৰাৰ্কিত গৈ 3D অবজেক্ট তাৰ পিছত ক্যাপসুল তেতিয়া আপোনালোকৰ স্ক্ৰিনত এনে ধৰণৰ এটা ক্যাপসুল দেখিব ইয়াক আমি প্লেয়াৰ হিচাপে ব্যৱহাৰ কৰিম গতিকে আমি ইয়াক ৰিনেম কৰিম প্লেয়াৰ হিচাপে গতিকে আমাৰ ওচৰত প্লেয়াৰ আছে আমাৰ গ্ৰাউন্ড আছে এতিয়া প্লেয়াৰটোৰ যোনবোৰ প্ৰপাৰ্টিজ থাকিব এইবোৰ এড কৰিম প্ৰপাৰ্টি হিচাপে আমাৰ ওচৰত থাকিব লুক মানে আমি মাউসেৰে প্লেয়াৰটোৰ লুক চেঞ্জ কৰিম আমি মাউসৰ সহায়ত আমি বক্সবোৰ এম কৰিম আৰু ইয়াক শুট কৰিম গতিকে আমি প্লেয়াৰটোৰ লুক চেঞ্জ কৰিব লাগিব গতিকে তাৰ বাবে আমাক স্ক্ৰিপ্টৰ প্ৰয়োজন হ'ব স্ক্ৰিপ্ট মানে কোডিং মই কোডিংছখিনি নিহিকাও কি কাম কৰি আছে এই ভিডিওটোত এবোৰ অলপ কমপ্লিকেটেড হৈ যাব প্ৰথমে ভিডিও হিচাপে প্ৰথমে আমি প্লেয়াৰটো সিলেক্ট কৰিব লাগিব হায়াৰাৰ্কিত তাৰ পিছত এগেইন ইনস্পেক্টৰত এই ইনস্পেক্টৰ বস্তুখনত গোটেই প্ৰপাৰ্টিজবোৰ থাকে এই এটা ব্লকৰ যেনে ধৰণে যদি আমি কিবা গ্ৰাউন্ডত কিবা প্ৰপাৰ্টিজ দিব লাগে ধৰক আপুনি যদি গ্ৰাউন্ডটো মুভ কৰিব খোজে যেনে ধৰক প্লেটফৰ্মাৰ গেমছবোৰত থাকে এনে গ্ৰাউন্ডটো এনেকে অহা যোৱা কৰি থাকে এনেকে গতিকে এইবোৰ প্ৰপাৰ্টিজ দিবলে আমি এই ইনস্পেক্টৰটো ব্যৱহাৰ কৰোঁ গতিকে ইনস্পেক্টৰখন একচুয়ালি মেইন বস্তু হয় গোটেই স্ক্ৰিনখনৰ ভিতৰত গতিকে এই ইনস্পেক্টৰত আপুনি এড কম্পোনেন্টছ দেখিব এই এড কম্পোনেন্টছত একচুয়ালি প্ৰপাৰ্টিজবোৰ থাকে যোনবোৰ প্ৰপাৰ্টিজ ইউনিটিয়ে আগৰে পৰা বনাই থৈ দিয়া থাকে যেনে ধৰণৰ ফিজিক্স প্ৰপাৰ্টিজ কিছুমান আছে মেথছ নেভিগেশ্যন ফিজিক্স কলো ৰেন্ডাৰিং স্ক্ৰিপ্টছ গতিকে এইবোৰ বস্তু আছে কিন্তু আমাক যিটো বস্তু প্ৰয়োজন হয় প্লেয়াৰটোৰ লুক সেই প্ৰপাৰ্টিজ নাই গতিকে আমি সেইটো প্ৰপাৰ্টি নিজে বনাব লাগিব গতিকে আমি এড কম্পোনেন্টছ কৰিম আৰু আমি ইয়াতে এই সাৰ্চ বক্সটোত যিকোনো নাম দিব পাৰে মই দিম প্লেয়াৰ লুক গতিকে এন্টাৰ ক্লিক কৰাৰ পিছত আপোনাৰ তলত এই অপচনটো আহিব ক্ৰিয়েট এন এড এইটো ক্লিক কৰিলে আপোনাৰ এই প্ৰপাৰ্টিজটো এড হৈ যাব আৰু আপুনি এই তলত যদি প্ৰজেক্ট সেকশনটোত চাই আপুনি এই স্ক্ৰিপ্টটো দেখা পাব প্লেয়াৰ লুক এনেকৈ হেজ এটা মাৰ্ক দিয়ে আহিব গতিকে আমি এই প্লেয়াৰ লুক এই স্ক্ৰিপ্টখন এডিট কৰিব লাগিব তাৰ বাবে আমাক ভিজুৱেল ষ্টুডিঅ'ৰ প্ৰয়োজন হ'ব আইডি ভিজুৱেল ষ্টুডিঅ' বা ভিজুৱেল ষ্টুডিঅ' কোড যিকোনো আপুনি ব্যৱহাৰ কৰিব পাৰে আপোনাৰ পিচিত যি আছে অট'মেটিকলি সেইটো ওপেন হ'ব গতিকে মোৰ ভিজুৱেল ষ্টুডিঅ' আছে ই ওপেন হ'ব গতিকে এইখনেই হৈছে স্ক্ৰিপ্ট এতিয়া আমি চাম কেনেকৈ এপ্লাই কৰিব লাগে আমি নেক্সট ইউনিটিত যাম তাত আপুনি প্লেয়াৰ স্ক্ৰিপ্ট এখনত দেখিব এই অপচনছবোৰ
এই অপশ্যনছবোৰ আহিছে কাৰণ আমি এই ভেৰিয়েবলবোৰ পাব্লিক কৰিছোঁ যদি সেইবোৰ ভেৰিয়েবলছ প্ৰাইভেট হ'লে হয় তেনেহ'লে আমি এইবোৰ এক্সেছ কৰিব নোৱাৰিলোঁ হয় গতিকে আমি মাউচ চেঞ্জ ইয়াত আমি যিকোনো আমি 50 মাউচ চেঞ্জ দিম আপোনালোকে যি ইচ্ছা আপোনালোকৰ সুবিধা অনুসৰি আমি লুক ডাউন আৰু লুক আপ দুইটা 45 দিম গতিকে আমি অনলি 45 ডিগ্ৰীতহে আমাৰ হেডটো ৰোটেট কৰিব পাৰিম গেমটোৰ ভিতৰত আমি 360 ডিগ্ৰী নুঘূৰাও আমাৰ নৰ্মেল হিউমেন বডিৰ যোনটো প্ৰপাৰ্টি থাকে হেডৰ আমি ওপৰ আৰু তল এটা স্পেচিফিক এংগলতহে চাব পাৰোঁ আমি 360 ডিগ্ৰী ঘূৰাব নোৱাৰোঁ আমাৰ হেডটো আৰু লুক ইয়াত লিখা আছে নন ট্ৰান্সফৰ্ম গতিকে আমি ইয়াত ট্ৰান্সফৰ্ম টাইপ ভেৰিয়েবল দিব লাগে যেনে য'ত ট্ৰান্সফৰ্ম প্ৰপাৰ্টিজটো থাকে যেনে আপোনালোকে এতিয়া দেখিছে গ্ৰাউণ্ডত ট্ৰান্সফৰ্ম আছে ডাইৰেকশ্যনেল লাইটত ট্ৰান্সফৰ্ম আছে এইবোৰ ট্ৰান্সফৰ্ম হৈছে গতিকে এনেধৰণৰ বস্তু এটা আমি ইয়াত ইনচাৰ্ট কৰিব লাগে গতিকে আমি কি কৰিম আমাৰ প্লেয়াৰটোত যাম প্লেয়াৰটোত ৰাইট ক্লিক কৰিম তেতিয়া এই মেনুখন আহিব তাত আমি ক্ৰিয়েট এমটি এইটো চিলেক্ট কৰিম আৰু এই নতুন গেম অবজেক্ট এটা ক্ৰিয়েট হ'ব আমি ইয়াক নাম দিম হেড বুলি নেক্সট আমি এই y axis আৰু x axis আপুনি এনেকুৱা এৰোজ দেখিব যদি নেদেখে w প্ৰেছ কৰিব আপোনাৰ কিবৰ্ডত আৰু আমি এই গ্ৰীণ এৰোডালত ধৰি অলপ ওপৰত লৈ যাম নহ'লে আপুনি ইনস্পেক্টৰৰ ট্ৰান্সফৰ্ম ইয়াতে আপুনি চেঞ্জ কৰিব পাৰে আমি 0.4 দিম এইটো আমাৰ হেড লোকেশ্যন হ'ব হেডৰ লোকেশ্যন 0.5 আৰু এই হেডত আমি যোনটো মেইন কেমেৰা আছে এই মেইন কেমেৰাটো আমি ড্ৰেগ এণ্ড ড্ৰপ কৰিম হেডত গতিকে এতিয়া আমাৰ এই মেইন কেমেৰাটো চকুৰ নিচিনা কাম কৰিব আমি ট্ৰান্সফৰ্মত যাম তাত মেইন কেমেৰাটো ক্লিক কৰি আমি ট্ৰান্সফৰ্মত ৰাইট ক্লিক কৰিম আৰু এই ৰিছেট ক্লিক কৰিম তেতিয়া ই আমাৰ হেডৰ পজিশ্যনত আহি যাব গতিকে ই আমাৰ চকুৰ নিচিনা কাম কৰিব এতিয়া আমি এগেইন প্লেয়াৰত যাম তাত আপুনি যোনটো খালী বক্স আছে নন ট্ৰান্সফৰ্ম তাতে আমি হেডটো ড্ৰেগ এণ্ড ড্ৰপ কৰিম বা আপুনি ইয়াতেও চাৰ্চ কৰিব পাৰে হেড গতিকে এতিয়া যদি আমি গেমটো ৰান কৰোঁ আমি মাউচেৰে চাব পাৰিম আৰু গেমছত যাওঁ মেক্সিমাইজ অন প্লে গতিকে এতিয়া আমি ওপৰ তল চাব পাৰোঁ গতিকে আজিৰ ভিডিঅ'টোত এইখিনিয়ে আমি নেক্সট ভিডিঅ'ত চাম কেনেকৈ আমি গানটো বনাম যোনটো গান থাকিব যোনটোৰে বক্স শ্বুট কৰিম এই গানটো বনাম আমি নেক্সট ভিডিঅ'ত গতিকে আজিলৈ এইখিনিয়ে ধন্যবাদ